গুড মৰ্ণিং এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ব্লগলৈ। আৰু আজি ৰাতিপুৱা এতিয়া ইহঁতক পঠিয়াই কৰিলোঁ স্কুললৈ। এতিয়া দৌৰা দৌৰিকৈ ওলাইছোঁ এফালে, আৰু ক'ত যাওঁ ব'লকচোন মোৰ লগত। আৰু আজি ব্লগটো হৈছে এটা স্পেচিয়েল ব্লগ, গতিকে ব'লক মোৰ লগত। আৰু মই আহি জাগীৰোড পালোহি, আৰু জাগীৰোডখনৰ সন্মুখতে ৰৈ থাকিব দিছে, কৈছে বোলে ট্ৰেভেলাৰ এখনতে আহি আছে পাবহি। আৰু আজি মিষ্টাৰ আহি আছে ছুটিত, তেওঁক নিবলৈ আহিছোঁ জাগীৰোডৰ পৰা। এতিয়া আৰু বাৰ্বি গাৰ্গী দুয়োজনী গৈছে স্কুললৈ, আৰু ইহঁতৰ যিহেতু এতিয়া পৰীক্ষাবিলাক চলি আছে, ইহঁতক স্কুল পঠিয়াই কৰিলোঁ। এতিয়া প্ৰায় 11:30 বাজিছে, আৰু এতিয়া মিষ্টাৰক লৈ একেলগে দুয়োটাই আহি আছোঁ ঘৰলৈ। এই দিনটোৰ কথানো কি ক'ম, আগৰ এটা ব্লগতো কৈছোঁ কিমান বেছি ফূৰ্তি লাগে মানে বুজাব নোৱাৰিম। যিসকলে এইটো অনুভৱ কৰিব পাৰিছে তেওঁলোকে বুজি পাব নিশ্চয়। আৰু বহুত ফূৰ্তি লাগে মানে এই দিনটোলৈ, বহুদিনৰ পৰা ৰৈ থাকোঁ, আৰু প্ৰায় 4 মাহৰ মূৰত আহিছে এতিয়া তেওঁ। হেল্ল' এভৰিৱান, এতিয়া গৈ মিষ্টাৰক আনিলোঁগৈ। আনিয়ে মানে মাংস আনিলোঁ, মাংস কিনি আনিলোঁ আধা মাজতে, ছাগলী মাংস আধা বনাই থৈ এতিয়া আকৌ গাৰ্গীক আনিবলৈ আহিছোঁ। তেওঁ আহি আকৌ ফ্ৰেছ হ'বলৈ, গা পা ধুবলৈ ওলাইছে, মই সেইকাৰণে লৈ আহোঁগৈ। আৰু মোৰলৈ আনিলে এইটো বেগ, আৰু ইমান উৎপাত লগাইছে, এতিয়াই লৈ আহিব লাগে মানে মই সেইকাৰণে লগতে লৈ আহিছোঁ এতিয়া বেগটো, আৰু গাৰ্গীক লৈ আহোঁগৈ। এয়া ডালিম আনিছে, ডালিমবিলাকৰ কেজি কেনেকৈ গম পায়নে, প্ৰায় 10 টকা, এতিয়া অকণমান বাঢ়িছে বোলে 20 টকা হৈছেগৈ। আৰু 10 কেজি লৈ আহিছে এনেকৈ কাৰ্টুন ভৰাই, খোৱাতহে বল আৰু এতিয়া। হেল্ল' ফ্ৰেণ্ডছ, মই এতিয়া বনাই আছোঁ মাংস, আৰু মাংসখিনি বনাই মানে আধা বহাই পেলাই আকৌ অকণমান তেওঁক চাবলৈ দি মই আকৌ গাৰ্গীক আনিলোঁগৈ। আৰু মা মানে আজি সকাম এটা আছে, সকামটোলৈ গৈছে, আৰু এতিয়া বনাই কৰি হ'ব আৰু, আৰু আমি খাম। আৰু সকামৰ পৰা আহিলে দুয়োজনী মায়ে গৈছিলে সকামলৈ, এতিয়া সকামৰ পৰা অহাৰ পিছত এতিয়া আকৌ মা ঘৰলৈ যাবলৈ ওলাইছে। আজি মা আহিছিলে মানে শাহুমা, এতিয়া যাবলৈ ওলাইছে মায়ে। আৰু এতিয়া মিষ্টাৰ আহিল যেতিয়া মানে মোৰ মাও ঘৰলৈ যাবগৈ কঠীয়াতলিলৈ, আৰু আমি 4টাহে ইয়াত থাকিব লাগিব, কাৰণ ইহঁতৰ এতিয়া পৰীক্ষাবিলাক হৈ আছে, পৰীক্ষা শেষ হোৱাৰ পিছত আকৌ ঘৰলৈ যামগৈ। এইকেইদিন এতিয়া আমি 4টাই থাকিম আৰু ইয়াত। মোৰলৈ গিফ্ট আনিলে কিন্তু দিবই পাহৰিলে, মানে পিছদিনাখন উলিয়াইছে, আৰু তাকে দেখি বাৰ্বিয়ে মানে ভিডিঅ'ও কৰি আছে, লগতে হাঁহিও ৰখাব নোৱাৰা হৈছে। এই শাড়ীখন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট এটা কৰি জনাবচোন দেই। আৰু পিছদিনা ৰাতিপুৱা এতিয়া ভিডিঅ' কৰিছোঁ, আকৌ যোৱাকালি কৰা নহ'ল আৰু ভিডিঅ'। আৰু মায়ে বনাই আছে ঘুগুনি ৰুটি, খাই লওঁ, খাই লৈ যাম আমি ঘৰলৈ কুমৈলৈ। গুড মৰ্ণিং এভৰিৱান, আজি এতিয়া আকৌ আমি যাবলৈ ওলাইছোঁ ঘৰলৈ কুমৈলৈ। যোৱাকালি আৰু ভিডিঅ' কৰা নহ'ল, কাৰণ সকাম এটা আছিলে, সকামলৈও যাবলগীয়া হ'ল, আৰু ইটো সিটো কামত লাগি থাকোঁতে ইফালে ঘৰৰ পৰা আকৌ মাও শাহুমাও আহিলে, আৰু দুজনী মায়ে সকামতো গৈছিলে, আহি আকৌ ইয়াত সোমালেহি মাও, আৰু কথা বতৰা পাতি থাকোঁতে দিনটো তেনেকৈ পাৰ হ'ল আৰু ভিডিঅ' কৰা নহ'ল। আজি আকৌ আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আমাৰ এফালে মিষ্টাৰ ৰাস্তাত গৈ ৰেডি হৈ আছে, মোৰহে দেৰি হ'ল অকণমান ওলোৱা। আমাৰ গাঁৱৰ নামঘৰত আইসকলক দিবলৈ অকণমান মিঠাই কিনি ল'লোঁ, যিহেতু বৃহস্পতিবাৰে নাম ধৰে নামঘৰত প্ৰত্যেক বৃহস্পতিবাৰে, আৰু আইসকলৰ কাৰণে অকণমান মিঠাই ল'লোঁ। আৰু এতিয়া গৈ আছোঁ আমাৰ ঘৰৰ অভিমুখে, কুমৈ অভিমুখে। চাই থাকিব ব্লগটো শেষলৈকে, আশা কৰোঁ ব্লগটো চাই নিশ্চয় ভাল পাব। আহি পালোহি, আৰু পোৱাৰ পিছতে মিষ্টাৰে ঘৰৰ কাম চাবলৈ গৈছে। এতিয়া এয়া কুঁৱা খান্দাৰ পিছত কিমানখিনি পানী হৈছে সেয়া চাইছে, পানী এতিয়া অৱশ্যে বহুতখিনি বাঢ়িছে আগতকৈ। আৰু লগত আছে বাবুদা, বাবুদা মানে আমাৰ মিষ্টাৰৰ একেলগৰ বন্ধু, একেলগে পঢ়া,
আৰু আমাৰ ঘৰৰ গোটেই কামখিনি বাবুদায়ৰ ওপৰতে মানে নিৰ্ভৰ হৈছে। বাবুদায়ে গোটেই কামখিনি কৰিছে, চোৱা চিতাৰ পৰা আদি কৰি, আৰু আমি সেইকাৰণে নিশ্চিন্ত মনে আছোঁ আৰু তেওঁ গোটেই কামখিনি মানে চোৱা চিতা কৰিছে। আৰু এয়া এতিয়া ওপৰৰ চাৰ্টখন অকণমান চাইছেহি কোনফালে কেনেকুৱা হৈছে, আপোনালোকেও জনাবচোন কেনে লাগিছে। এতিয়াও কমপ্লিট হোৱাগৈ নাই বাৰু, বহুতখিনি কামেই বাকী আছে। আৰু এতিয়া তেওঁ আহিছে যেতিয়া লাহে লাহে কৰাই থাকিব পাৰিব, ছুটিও অকণমান দীঘলীয়াই লৈছে এবাৰ। এটা দুটাকৈ এতিয়া সৰু সুৰাকৈ অৱশ্যে কাম বহুতকেইটাই আছে, কাৰণ ৰাস্তাৰ পৰা এতিয়া অকণমান হাইৱেৰ পৰা ৰাস্তা এটা উলিয়াব লাগিব, তাৰ কাৰণেও কথা পাতি আছে তেওঁ গৈ গ'লে বাবুদাহঁতৰ লগত। আৰু মই অকণমান মাজে মাজে সোমাই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ, আপোনালোককো দেখুৱালোঁ। পিছত যেতিয়া বাঁহবিলাক খোলা হ'ব তেতিয়া ভালদৰে দেখুৱাম বাৰু। বান্দৰ দেখিছে যেতিয়া গম পাইছে ক'ত আছোঁ, মানে ঘৰ আহি পালোঁহি। আৰু আহি ভাত পানী খাই উঠিলোঁ আৰু অকণমান সময় থাকি এতিয়া আকৌ যাবগৈ লাগিব। আৰু এতিয়া ওলালোঁ, আকৌ জাগীৰোডলৈ যাওঁ আৰু নামঘৰৰ বস্তুখিনি মাৰ হাততে দিলোঁ, যিহেতু মই আজি নামঘৰত সোমাব নোৱাৰিম সেইকাৰণে মায়ে দিব। আৰু এতিয়া ঘৰ আহি পালোঁহি আৰু অহাৰ পিছতে এয়া বাপেক জীয়েকৰ খোৱা বোৱা আৰম্ভ হৈ গৈছে। এতিয়া বাজিলে প্ৰায় 6:30 ৰাতি, সন্ধিয়া লাগি গ'ল। আৰু আজিৰ ভ্লগটো ইমানতেই সামৰিছোঁ, নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে আকৌ লগ পাম। ভিডিঅ'টো ইমান সময় চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।